হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে 2023 বৰ্ষৰ একেবাৰে শেষৰ লিষ্ট, চৰকাৰী টয়লেটৰ এই লিষ্টত যদি আপোনালোকৰ নাম থাকে তেন্তে আপোনালোকে 18,000 টকাটো লাভ কৰিব পাৰিব। যদি এই লিষ্টত নাম নাথাকে তেন্তে আপোনালোকে 18,000 টকাটো লাভ কৰিব নোৱাৰিব। আৰু কেতিয়া সেই 18,000 টকাটো লাভ কৰিব পাৰিব সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ সকলোলৈ শ্বেয়াৰ কৰি দিব। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে এই অফিচিয়েল ছাইডলৈ আহিবলৈ আপোনালোকৰ ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেই লিংকত ক্লিক কৰি আপোনালোকে এই অফিচিয়েল ছাইডলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে মিছ বুলি অপশ্যনটো আছে, এই অপশ্যনটো ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইণ্টাৰভিউ চাব পাব। আপোনালোকে তললৈ স্ক্ৰল কৰি যাব, তললৈ স্ক্ৰল কৰি গৈ আপোনালোকে এটা অপশ্যন চাবলৈ পাব। আপোনালোকে MR-13A এণ্টি ষ্টেটাচ অফ নিউ হাউচ হোল্ডছ ইন SBM+2 আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে প্ৰথমে আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব। আপোনালোকে এই ব্লু কালাৰত যে লেফ্ট ছাইডত চাব পাৰিছে আপোনালোকে তাৰ পৰা ষ্টেটটো ছিলেক্ট কৰি ল'ব। ষ্টেটখন ছিলেক্ট কৰাৰ পিছত তাৰপিছত আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। লেফ্ট ছাইডত আপোনালোকে ব্লু কালাৰত চাব পাৰিছে, তাৰ পৰা আপোনালোকে ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে আহি যাব আপোনালোকৰ ব্লক, ব্লকখন ছিলেক্ট কৰি ল'ব আপোনালোকে। তাৰপিছত আপোনালোকে আপোনালোকৰ পঞ্চায়তখন ছিলেক্ট কৰি ল'ব। আপোনালোকে বহুতে কমেণ্ট কৰে যে পঞ্চায়তখন ছিলেক্ট নহয়, ইয়াত পঞ্চায়তখন ছিলেক্ট নহয়, কাৰণ আপোনালোকে অকল জাষ্ট পঞ্চায়তৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰিলে আপোনালোকৰ ইয়াত যে ব্লু কালাৰ দুইটা সংকেত চাব পাৰিছে। আপোনালোকে নেক্সট অপশ্যনটো আছে যে টোটেল জিঅ'টেকিং IHS লিষ্ট, আপোনালোকে এই ব্লু সংকেতটোত ক্লিক কৰি দিব। এই ব্লু সংকেতটোত ক্লিক কৰাৰ অলপ সময় ৱেইট কৰিব, আপোনালোকে চাব পাৰে লিষ্টখন আহি গ'ল। আপোনালোকে যে এই লিষ্টত নাম থাকে নিশ্চয় আপোনালোকে 2023 বৰ্ষত টকাটো পাই যাব, 18,000 টকাটো। যদি এই লিষ্টত নাম নাথাকে তেন্তে আপোনালোকে জানুৱাৰী মাহত টকাটো পাব। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে। যদি বুজিবাত কিবা অসুবিধা থাকে নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়া ছাবস্ক্ৰাইব কৰা নাই চেনেলটো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো লাইক কৰি দিব। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'ৰ জৰিয়তে। ধন্যবাদ।